যদি কারোবা খসা ভাল পাব নোৱাৰা, তেন্তে ভাল পোৱাৰ অভিনয় কৰি তেওঁক অপমান নকৰিবা। কাৰণ মানুহক দেহত দিয়া আঘাত সময়ৰ লগত ভাল হৈ যায়, কিন্তু অন্তৰত দিয়া আঘাত ওৰে জীৱন থাকি যায়। সময়ৰে মাত্ৰ অপেক্ষা কৰা। এদিন যিয়ে তোমাক জানি বুজি আঘাত কৰিছে, ভগৱানে এদিন নিশ্চয় তাৰ প্ৰত্যুত্তৰ দিব। সকলোতকৈ মূল্যৱান কি জানানে? সময়ৰ সম্পৰ্ক। সময় তেওঁক দিয়া, যিয়ে সময়ৰ মূল্য বুজে। সম্পৰ্ক তেওঁৰ লগত ৰহা, যিয়ে সম্পৰ্কৰ মূল্য বুজি পায়। অহংকাৰী আৰু স্বাৰ্থপৰ মানুহৰ লগত সম্পৰ্ক গঢ়াতকৈ অকলে থকাই ভাল। কাৰণ অহংকাৰীবোৰে কেতিয়াও নিজৰ ভুল নেদেখে, আৰু স্বাৰ্থপৰবোৰে কেতিয়াও সম্পৰ্কৰ মূল্য বুজি নাপায়। তেওঁলোকে কেৱল স্বাৰ্থৰ বাবেহে সম্পৰ্ক গঢ়ে। অকলে থাকিবলৈ ভয় নালাগে, ভয় লাগে মিছা মানুহ, মিছা সম্পৰ্ক, মুখাপিন্ধা আপোন হোৱাৰ অভিনয় কৰা মানুহবোৰলৈ।